वेलकम बैक टू माय चैनल मोर नतुन এটা ব্লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি গৰম বহুত পৰিছে বহুত বেছি পৰিছে গৰমটো দুদিন ৰ'দ দিউতে বহুত গৰম পৰি গল হে গৰমতে আজি আসক নাকত দুদিনৰ পৰা নাকত গুটি ওলালে হেয়াৰ ব্যৱস্থা কিবা এটা কৰিব লাগিব বাৰু জিকিয়ে নহক এতিয়া আজি মই যেটো বনাইছো মানে ব্লগটো মানে এটো কোনো বনোৱাৰ কেনেকুৱা মানে প্ল্যানিং কোনো নাছিলে মানে তো ইভিনিং কিবা নহয় কিবা এটা খাবলৈ লাগে লৰাছলি তো মই ভাবিলো কি আজি কিবা এটা বনাম মানে কি আৰু ভেজ চাওমিন বনাম তাকে বনাইছো যেতিয়া আপোনালোকৰ লগত শেয়াৰ কৰিলে ভাল লাগে আৰু হেকানে বলক পলম নকৰি ভিডিওটো আৰম্ভ কৰো তাৰ আগতে মই এটা আবেলি হৈছে তো গোখাইগত চাকি গছ দিলো তাৰ পিছতে ভিডিওটো আৰম্ভ কৰিম বলক रेडी हो गल এতিয়া আজি ভিডিওটো ইমানেই আছিল তো আপোনালোকে ট্ৰাই কৰিব এইদৰে মই যিদৰে বনাইছো ভেজ চাওমিন তেনেকৈ আপোনালোকে আৰম্ভ কৰিব লৰাই এটা খাবলৈ আৰম্ভ কৰিলে খাই আছে হিও লগতে ল্যাপটপটো লৈ লৈছে চাই খাই আছে আৰু বাকি ভিডিওটো ইমানেই আছিল তো ভাল লাগিলে যদি লাইক এটা কৰিব কমেন্ট এটা কৰিব আপোনালোকে ঘৰত ট্ৰাই কৰিব আৰু ট্ৰাই কৰি বনাই আছেকে তেনেকৈ আৰু এই মোৰ নিচাকে বনাই চাবচোন তেনেকৈ ঠিক আছে বাৰু আজিৰ কাৰণে বাই